আমি চর্চা করে আছো আর এস এসর ওপর কেদিনমানের পূর্বে আর এস এসে মরিয়ালিত এক প্রশিক্ষণ শিবির আয়োজন করেছিল, এক শিক্ষাবর্ষ আয়োজন করেছিল, যত কংগ্রেস বিধায়ক রূপজ্যোতি কুর্মিয়াক বাধা প্রদান করেছিল আর পরবর্তী সময়ত সেইখিনি অশুদ্ধি হয়েছে বলে কে তার বিশুদ্ধকরণের গাখির ছটিয়াইছিল। আনহাতে পরবর্তী সময়ত প্রদেশ কংগ্রেসের ফলের রূপজ্যোতি কুর্মীর এই কাম কাজ সম্পূর্ণরূপে সমর্থন জানাইছিল আর এনে ধরনের এক ধারণা দিব বিচারছিল যে আর এস এস প্রকৃততে এক অসমৰ বাবে এক আবর্জনা। আমার মধ্যে বিজেপির প্রতিনিধি প্রমোদ স্বামী, আর এস এসর রঞ্জিত শর্মা, দুজন বিশিষ্ট ব্যক্তি জমশের আলিয়ার প্রদ্যুৎম গোস্বামী আছে আর এই মুহূর্তে আমার উপস্থিত আছে কংগ্রেসের প্রতিনিধি রমেন বরঠাকুর। বরঠাকুর, আপনার কিছু পলম হল যে যথেষ্ট বিতর্কর সূচনা হয়েছে, আপনাদের রূপজ্যোতি কুর্মীর কাম কাজ সমর্থন জানাইছে, রূপজ্যোতি কুর্মীর কাম কাজ সমর্থন জানাইছে মানে কাইলে যদি আপনার তিনচুকিয়া সমষ্টিত আর এস এসে এনে কার্য করবলে যায়, আপনি যদি এক বাধা প্রদান করবলে যায় তাহলে প্রদেশ কংগ্রেসেও এক হয়তো সমর্থন জানাব, যেহেতু রূপজ্যোতি কুর্মীক পূর্ণ সমর্থন জানাইছে। এটা প্রশ্নটা হল যে আপনার আর এস এসে বারে বারে কংগ্রেসে কেছে আর এস এসে অসমীয়াত্ব শেষ করে হিন্দুত্ব আনিব বিচারিছে, এই কথাটা আপনি একমত হয়নে? ডেফিনেটলি মানে সেই কথা একমত, কারণ এক নম্বর কথাটা মানে মন করছো যেটা নির্বাচনকালীন প্রচারত 2014 নির্বাচনের আগে আগে মোদী ডাঙরিয়া আসলে কিন্তু জয় আসাম বলে প্রথম কৈছিলে আর মিটিং শেষ হওয়ার পিছন আপনার মনে আছে তখন দুখান হাতে জোগাড়ি বন্দে মাতরাম কৈছিল, ভারত মাতা জয় পোৱা নাছিলে। কিন্তু এতিয়া কথা হল কি সকলতে ভারত মাতা জয় বলে কয় একটা সংঘর্ষ আর জাতির যে আপনি কথা কলে অসমীয়ত্ব যে কথা কলে সেই অসমীয়ত্ব কোবাত যেন আঘাতপ্রাপ্ত হওয়ার পরিলক্ষিত হয়েছে, যার কারণে রূপজ্যোতি কুর্মী অকলে নহয় বিধায়ক হিসাবে এজন বিধায়কে কোৱা নাই, রূপজ্যোতি কুর্মীর অজস্র রাইজে এই কথার প্রতিবাদ করেছে। কারণ কলেজখন আসলে একটা সার্বজনীন অনুষ্ঠান, তাত কিন্তু ধর্মীয় অনুষ্ঠান নয়, কলেজত হিন্দু আছে মুসলমান আছে শিখ আছে, ধর্মীয় অনুষ্ঠান হয়ে যায় কলেজে তো পারমিশন লই কাম করেছে। আজি তাত হে আর এস এস বলি কলে সাধারণত একটা গুণ পোৱা যায় হিন্দুত্ববাদ বা সাম্প্রদায়িকতাবাদ, আমি যেটো আর এস এসক হিন্দুত্ববাদ বলি কইছো, কিন্তু কথা হল কি হিন্দুত্ববাদৰ নামত যেটো এটা অসমত সাম্প্রদায়িকতার বীজ রোপণ করবলে বিচাৰে যে সেই কথাটোৰ কারণে রূপজ্যোতি ডাঙরিয়ায় বিরোধ করেছে, রূপজ্যোতি ডাঙরিয়ার রাইজ আছে আর আমিও কংগ্রেস দলে সেখানে রূপজ্যোতি ডাঙরিয়াক সমর্থন করেছো, আর এস এস আবর্জনা বলে নয়। রঞ্জিত শর্মা, মই ৰাজেন বৰঠাকুৰ আহি পোৱাৰ আগতে এটা কথা কৈছিলোঁ, ৰমেন বৰঠাকুৰ, যে 825 শ্বহীদক কংগ্ৰেছ দলে গুলিয়াই হত্যা কৰিছিল অসম আন্দোলনত, যোনে অসমৰ অস্তিত্ব ৰক্ষাৰ কাৰণে আন্দোলন কৰিছিল, সেই কংগ্ৰেছ দলে আজি জয়াই অসমক লৈ পেলাই ৰাজনীতি কৰি আছে, সেইটো কিমান দূৰ গ্ৰহণযোগ্য আৰু কংগ্ৰেছে এইটো কৰা উচিত হৈছেনে নাই বা অসমৰ ৰাইজে ডিচাইড কৰিব, ইতিমধ্যে ডিচাইড কৰিছেই, শেহতীয়াভাৱে ডিফুটো এইটো ডিচিশ্যন হৈছে। এতিয়া কথা হ'ল ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘ ভাৰত মাতা কি জয় জয়াই অসম এই ধরনের বিতর্কর মাজত সোমাব নোখোজে। আমি হাতে কামে কাম করো, শঙ্করদেব শিশু নিকেতনত গৈ পেলা রমেন বৰঠাকুৰে এবার বিচার করলে আমি জয়া অসম কোৱা মানুহ হয়নে নহয় এটো তেওঁ নিজে গম পাব। যোৱা বিগত সময়ছোৱাত অসমত অসমীয়া ভাষার সম্প্রসারণ, অসমীয়া ভাষাক এটা সাবলীল আর সুন্দরভাবে অসমীয়া ছাত্র ছাত্রীর মাজত শিক্ষা প্রদান করার যে ব্যবস্থা গড়ি তোলা হয়েছে সেইটো ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ নেতৃত্বতে হৈছে আৰু সেইটো হ'ল শংকৰদেৱ শিশু নিকেতন। তাৰপিছত আমি আকৌ কোৱাৰ প্ৰয়োজন নাই যে আমি জয়াই অসম কম, আমি ভাৰত মাতা কি জয় কম, আমি এটা কথা দৃঢ়তাৰে কম যে আমাৰ কাৰণে ভাৰত মাতা কি জয় আৰু জয়াই অসম কোনো পাৰ্থক্য নাই, অৰ্থাৎ আৰ এছ এছে জয়াই অসম ক'বলৈ ৰাজি আছে, ৰাজি আছে না, আমি কমেই, নহ'লে আমি শংকৰদেৱ শিশু নিকেতন কিয় খুলিলোহেঁতেন? মোক এটা কথা কওক অতনু ভূঞা, আজি এওঁলোকে কৈ আছে কংগ্ৰেছ দলে যে আৰ এছ এছে হিন্দুত্ব আনিছে, আজি অসমত যিমান মাদ্রাসা খোলা হয়েছে মোক এটা মাদ্রাসার নাম কই দিয়কচোন, আজান ফকিরর নামত আছে, এটা মাদ্রাসার নাম কোকচোন বাঘ হাজরিকার নামত আছে, অসমত যিমান মাদ্রাসা আছে দারুল উলুম মার্কাজ কিবা প্রত্যেকটা মাদ্রাসা আরবীয় নাম আছে, কি হেতু অসমীয়া ভাষা সাহিত্য তারপরা সুরক্ষিত হব? আর এস এসে করা একটা প্রতিষ্ঠান, একটা প্রতিষ্ঠানের নাম কত যত অসমৰ মহাপুরুষের নাম নাই? মোক কংগ্রেস দলের প্রতিনিধিয়ে কব পারিব নাকি গোপীনাথ বৰদলৈর ফটো 10 পথর AICCর অফিসত কিয় নাই, AICCত ভারত রত্ন গোপীনাথ বৰদলৈ জন্ম দিবস বা মৃত্যু দিবস কিয় পালন করা নহয়? ঠিক আছে, তারপর অসমীয়াত্বর কথা কয়, যিজন গোপীনাথ বৰদলৈ অসমক পূব পাকিস্তানের জোয়ার পৰা রক্ষা করলে সেই গোপীনাথ বৰদলৈ যে যথাযোগ্য সম্মান কংগ্রেস দলে দিব লাগিছিল নিদিলে, অকংগ্রেসী সরকারে তেওঁক ভারত রত্ন দিছে। ঠিক আছে, জমশেদ আলিয়ে ভাল পইণ্ট কৈছে যে এখনো মাদ্রাসা নাই, যখন মাদ্রাসাত আজান ফকির বা বাঘ হাজরিকার নামত এখন মাদ্রাসা আছে, ইয়ার অর্থ কি? নাই, ঘটনাটা হচ্ছে দারুল উলুম, দারুল উলুম কোনো আরব মানে আরবর মানে কোনো ব্যক্তির নামত নহয়, এটা আরবীয় শব্দ, শব্দটো ভারতীয়, দার দার মানে কি, যে দার মানে কি, না ভারতীয় শব্দ নহয়, আরবীয় শব্দ, শুনো
নামনি অসমত জিকি আহিছে শিক্ষিত মানুহ হেতুক রিজেক্ট কৰিছে আৰু কংগ্ৰেছে হেতুক ভয় খায় মানুহ শিক্ষিত হলে কংগ্ৰেছক রিজেক্ট কৰে এখানে বাগানক তেওঁলোকে শিক্ষাৰ পৰা বাহিৰত ৰাখিব গৈছে প্ৰদ্যুত বৰদলে যেটো অভিযোগ কৰিছিল একল বিদ্যালয় খুলিছে আৰএছএছে হয় আমি একল বিদ্যালয় খুলিছো এতিয়া 1000 আছে আমি 10000 একল বিদ্যালয় খুলিম বাগানত কেনো বাগানৰ মানুহক শিক্ষা লাগে আৰু শিক্ষা আহিলে কংগ্ৰেছ নচাটো বাগানৰ মানুহক শিক্ষা লাগে বাগানৰ মানুহক শিক্ষা লাগে কিন্তু বাগানত হিন্দু আৰু খ্ৰীষ্টান সেই লাগে একল বিদ্যালয়ত হিন্দুত্বৰ শিক্ষা দিয়া নহয় একল বিদ্যালয়ত জ্ঞান দিয়া হয় একল বিদ্যালয়ত মাজুলীত মেক্সিমামখিনি মানুহ হিন্দু মুছলমান বুলি মই ক'বলৈ নাযাওঁ মেক্সিমামখিনি মানুহ হিন্দু মানুহ খ্ৰীষ্টানলে আপোনাৰ ধৰ্মান্তৰ হ'বলৈ লৈছিল ইয়াৰ মূল কাৰণটো কি জানেনে সত্ৰাধিকাৰসকলৰ জাত্যাভিমান সত্ৰাধিকাৰে মই সত্ৰ বুলি পেলাই সত্ৰাধিকাৰ বুলি পেলাই যিটো অভিমানত থাকে ইয়াৰ কাৰণে মেক্সিমামখিনি মানুহ ধৰ্মান্তৰ হ'বলৈ গৈছে সেইটো বেলেগ কথা কিন্তু মোৰ পইণ্টটো হৈছে আজি মই হিন্দু মই বুকু ভিন্নাই কওঁ মই হিন্দু মই তেতিয়াহে চেকুলাৰ নেকি যে মই হিন্দু এজন ল'ৰাই যদি মুছলমান ছোৱালী এজনী বিয়া কৰোঁ বা মুছলমান ল'ৰা এজনে হিন্দু ছোৱালী যদি বিয়া কৰে তেতিয়াহে এজন মানুহ চেকুলাৰ হ'ব পাৰে নেকি মোৰ ঘৰত যদি এজন মুছলমান ভাত খাবলৈ আহিছে তেওঁ মোৰ ঘৰত খাইছে কিন্তু মোৰ ঘৰত তেওঁ গাহৰি নেখায় সেইটো চেকুলাৰিজিম মই মুছলমানৰ ঘৰত ভাত খাইছোঁ তেওঁৰ ঘৰত মই গৰু নেখাওঁ সেইটো চেকুলাৰিজিম চেকুলাৰিজিম হৈছে মই আজি হিন্দু হৈ এজন মুছলমানক কিমান শ্ৰদ্ধা ভক্তি কৰিছোঁ আৰু এট দ্য ছেইম টাইম এজন মুছলমানে এজন হিন্দুক কিমান শ্ৰদ্ধা ভক্তি কৰিছে সেইটো হৈছে চেকুলাৰিজিম কিন্তু আজিৰ যুগত বৰ্তমান সময়ত চেকুলাৰিজিমৰ কমিউনেলিজিমৰ ডেফিনেশ্যনেই লিখক প্ৰবক্তাসকলে এইটো কিন্তু মই বাৰে প্ৰতি কওঁ এইসকলেই ইয়াৰ বাবে মূলতে দায়ী সমাজখনক এই বাটবিলাক দেখাই দিছে যোনেই হওক আৰ এছ এছৰ বিৰুদ্ধে হওক আপোনাৰ কংগ্ৰেছৰ বিৰুদ্ধে হওক আৰ এছ এছ আৰু কংগ্ৰেছ আচলতে তুলনা নহয় আৰ এছ এছ কৰিবলৈ প্ৰবক্তা মুখ বিশিষ্ট লেখক তেওঁলোকে কি কৰিব লাগে তেওঁলোকে মনে মনে থাকিব লাগিব মনে মনে থাকিব নালাগে নহয় যেতিয়া গো মাংস আজি মাংস নিষিদ্ধ কৰিব লাগে বুলি যেতিয়া ক'ব তেতিয়া তেওঁলোকে মনে মনে বহি থাকিব লাগিব কিন্তু এটা কথা এই মুহূৰ্তত চাব লাগে যে গো মাংস নিষিদ্ধ কৰিব লাগে বুলি গৈ যিটো চৰ্চৰ পৰা কোৱা হৈছে তাতকে কিন্তু কিছুমান
অপশক্তি গোমাংস নিষিদ্ধকৰণৰ ওপৰত বেছি মার্কেটিং চলাই আছে যেন গোমাংস নিষিদ্ধ কৰাটো কথা মহাত্মা গান্ধীয়ে কৈছিলে নহয় আপুনি সেইটো কথা নকব গোমাংস নিষিদ্ধ হোৱাৰ লগে লগে দেশৰ এনেকুৱা এটা বিজনেছ এনেকুৱা এটা ইণ্ডাষ্ট্ৰি আজি মানে আপোনাৰ টুলুং ভুটুং হৈ গৈছে নহয় গোমাংস নিষিদ্ধ কৰাটো মই কেতিয়াও ছাপৰ্ট নকৰোঁ যে কংগ্রেসে বাগানৰ মানুহক শিক্ষিত নকৰে বুলি কৈছে কিন্তু মই যোৱা নিৰ্বাচনৰ পটভূমিত যদি কওঁ যে তাৰমানে ডিব্ৰুগড় জিলা আৰু তিনিচুকীয়া জিলাৰ যি বাৰটা সমষ্টি আছে আৰু তাত কংগ্ৰেছ দলে সাতজনকৈ চামজু সম্প্ৰদায়ৰ মানে প্ৰাৰ্থী দিছিলে তাত কিন্তু ডুমডুমা সমষ্টি অকল দুৰ্গাভূমি ডাঙৰীয়া জিকিলে বাকীবোৰ নিজিকিলে তাৰমানে অৰ্থটো হ'ল কি যে তেওঁলোক শিক্ষিত হৈ গ'ল নেকি তাৰমানে যে শিক্ষিত হ'ব বুলি নকৰে কিন্তু শিক্ষিত হ'ল তাৰমানে মই নাই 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 সেইটো কোৱা নাই কংগ্ৰেছৰ দিনত তেওঁলোক শিক্ষিত হ'ল নাই নাই আপুনি যাৰ কাৰণে আমাক ঘৰুৱাল নাই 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 সেইটো নহয় আপুনি মোৰ কথাটো বুজি নাপালে মই কৈছোঁ যে কংগ্ৰেছে বাগানৰ ভিতৰত শিক্ষা হ'বলৈ নিদিয়ে মানুহবিলাক শিক্ষিত হ'বলৈ ধৰিছে সেইকাৰণে তেওঁলোকে মদ আৰু কম্বলক অস্বীকাৰ কৰিছে মদ আৰু কম্বল তেওঁলোকে অস্বীকাৰ কৰিছে কংগ্ৰেছৰ গাড়ী তেওঁলোকে গেটত ৰখাই দিছে যে আমাক মদ আৰু কম্বল নালাগে আমি মদ কম্বল নোলোৱাকে এইবাৰ ভোট দিম সেইকাৰণে কংগ্ৰেছ আহিছে কিন্তু আপুনি পাহৰি গৈছে হিমন্ত বিশ্ব ডাঙৰীয়া যেতিয়া কংগ্ৰেছত থাকোঁতে স্বাস্থ্য এইটো হেমন্তই উত্তৰ দিব চাওক হেমন্তৰ উত্তৰ দিবলৈ মই অহা নাই মই হেমন্তই কি কৰিছে কি নাই কৰা এইটো হেমন্ত সুধিব মই হিমন্ত সোধা নাই মই কৈছোঁ যে হিমন্ত বিশ্ব যেতিয়া কংগ্ৰেছৰ স্বাস্থ্যমন্ত্ৰী আছিলে বাগানতো স্বাস্থ্যৰ কাৰণে যথেষ্ট সুবিধা দিছিলে তাৰমানে কি কংগ্ৰেছ চৰকাৰে আমি সকলোৱে দেখিছো আৰ এছ এছৰ তৎপৰতা অসমীয়াত্বৰ বাবে সংকট নেকি মই সেই কথাতে সুধিলো মই সেইটোৰ উত্তৰ আকৌ দিলো আপুনি দিলে মই জমছে আপুনি গটেই আপুনি কমে ভাই সবে মোক প্ৰশ্ন কৰি আছে মই জমছে নেকি আপুনি আপুনি জমছে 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 সাও ৰঞ্জিত শর্মা ডাঙৰি আপুনি খুব বুদ্ধিমান মানুহ কিন্তু বেছি বুদ্ধিমান আপুনি আপুনি গটেই বিলাক কথা ডাইভার্ট কৰাৰ চেষ্টা নকৰে কেতিয়া মই ডাইভার্ট কৰা নাই নিম্নবৰ্গীয় মানুহখিনি বা আজি ভাৰতবৰ্ষৰ মানে গৰিষ্ঠ সংখ্যক মুছলমান এই মুছলমানখিনি এদিনাখন মুছলমান কি আৰবৰ পৰা অহা মুছলমান নেকি তেওঁলোকে ইয়াৰ পৰাইতো কনভাৰ্টেড মুছলিম কিহৰ কাৰণে হৈছে আজি আৰ এছ এছৰ যিটো নেকি ৰাজনীতি আৰ এছ এছৰ যিটো নেকি মানে জাতিৰ সংজ্ঞা সেই সংজ্ঞাটোৰ বিৰুদ্ধে যেতিয়া আপুনি কথা কৈছিলে মই চুপচাপ শুনিছিলো এতিয়া ঘটনাটো হৈছে মই প্ৰথমতে কৈছো যে আজি আমগুৰি মানে মৰিয়নিত যিটো নেকি বিদ্ৰোহ হৈছে সেই বিদ্ৰোহটো আপুনি নাভাবিব যে ৰূপজ্যোতি কুৰ্মীৰ একক বিদ্ৰোহ ইয়াৰ লগত আপুনি যদি তাৰ আদিবাসী মানুহৰ কথাখিনি যদি চিন্তা কৰে যে ঝাৰখণ্ডৰ কথা মই প্ৰথমতে কৈছিলোঁ যে ঝাৰখণ্ডত আজিৰ দিনত এটা স্বৰ্ণা মুভমেণ্ট নামটো নিশ্চয় ৰঞ্জিত শৰ্মাই জানে স্বৰ্ণা মুভমেণ্ট এটা চলি আছে স্বৰ্ণা মুভমেণ্টটো কি যে তেওঁলোকে কৈছে লিংগায়ত সম্প্ৰদায়ৰ যেনেকৈ যোৱা 13 জুলাই তাৰিখে লাখ লাখ লিংগায়ত মানুহে সমবেত হৈ কৈছে আমি হিন্দু নহওঁ ঠিক একেধৰণৰ মানে ঝাৰখণ্ডৰ আদিবাসী মানুহখিনিয়ে কৈছে যে আমি হিন্দু নহওঁ আমি স্বৰ্ণা তেওঁলোকে কৈছে যে আমি জড় উপাসক তেওঁলোকে এনিমিষ্ট আৰু এই ধৰ্মটো হৈছে তেওঁলোকৰ প্ৰাক বৈদিক ধৰ্ম সেই অধিকাৰটো তেওঁলোকক দিব লাগে গতিকে এই নিম্নবৰ্গীয় মানুহখিনিৰ মাজত এই প্ৰৱণতাটো আছে আৰু আৰ এছ এছে যিটো নেকি তেওঁলোকক হিন্দুত্বকৰণৰ নামত তেওঁলোকৰ অধিকাৰ নিদিব তেওঁলোকে যিখিনি প্ৰাপ্য সেই প্ৰাপ্যখিনি দিব আৰু দ্বিতীয় কথা যিটো নেকি আমাৰ প্ৰমোদ স্বামী ডাঙৰে কৈছে যে এইটো অনুমতি লৈ কৰিছিলে অনুমতি লৈ যদি কৰিছেও কিন্তু মই এইকেইদিন আৰ এছ এছৰ মেল মিটিংবিলাকৰ আপোনালোকে আলোকচিত্ৰবিলাক দেখিছে আজি মুখ্যমন্ত্ৰী ডাঙৰীয়ে কৈছে যে আত্ম কি কৈছে এইটো যিটো তেখেতসকলৰ ৰাষ্ট্ৰৰ প্ৰতি তেখেতসকলে যিমান নিষ্ঠাৰে কাম কৰি আছে দেশৰ সভ্যতা সংস্কৃতি কৃষ্টি ৰক্ষা কৰাৰ নিমিত্তে তেখেতসকলে দেশৰ স্বাৰ্থত
নিষ্ঠাৰে কাম কৰি আহিছে গতিকে আমাৰ সকলোৱে আমি আৰ এছ এছৰ কৰ্মকৰ্তাসকলক শ্ৰদ্ধা কৰোঁ আৰু তেখেতসকলে অসমৰ বুকুতো অসমৰ বিভিন্ন জাতি গোষ্ঠী ভাষা ভাষী ধৰ্মাৱলী লোকৰ বৃহত্তৰ স্বাৰ্থত কাম কৰি আছে অসমৰ বিভিন্ন এতিয়া ঘটনাটো হৈছে তেখেতে কৈছে ৰাষ্ট্ৰ স্বাৰ্থত কাম কৰি আছে আৰ এছ এছ আৰ এছ এছৰ জন্ম কেতিয়া হৈছিলে আৰ এছ এছৰ জন্ম কেতিয়া ৰঞ্জিত শৰ্মা ডাঙৰীয়া 1925 চনত ব্ৰিটিছৰ শাসনাধীন মানে ভাৰতবৰ্ষ সেই সুদীৰ্ঘ সময়ছোৱাত আপুনি দেখক যে আৰ এছ এছ প্ৰথম কথা হ'ল যে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘ এটা আন্দোলনকাৰী সংগঠন নহয় ই ব্যক্তি নিৰ্মাণৰ সংগঠন আৰু সংঘই নিৰ্মাণ কৰা ব্যক্তিয়ে স্বাধীনতা আন্দোলনৰ নেতৃত্ব দিছে স্বয়ং ডক্টৰ হেডগেৱাৰ সংঘৰ প্ৰতিষ্ঠাপক তেওঁ নিজে বিদৰ্ভ ৰাজ্য কংগ্ৰেছৰ সভাপতি সাধাৰণ সম্পাদক আছিলে তেওঁ নিজে আন্দোলনকাৰী আছিল তেওঁ নিজে জেলত গৈছিলে কংগ্ৰেছত আছিলে কংগ্ৰেছৰ সাধাৰণ সম্পাদক আছিল তেওঁ বিদৰ্ভ ৰাজ্যত তেওঁ জেলত আছিলে আপুনি ক'লো নহয় মই আপুনি কৰি ল'ব মোক ক'বলৈ দিয়ক আপুনি এতিয়া মই আপুনি কৈটা কোনটো কিয় হাল্লা কৰিছে যিটো প্ৰশ্ন তুলিছে আপোনালোকে আৰ এছ এছ আৰু অসমীয়া আত্ম মই আকৌ কৈছো শংকৰদেৱ শিশুনিকেতন কংগ্ৰেছে খোলা নাই শংকৰদেৱ শিশুনিকেতনত অসমীয়া আত্মই হয় আৰু অসমীয়া আত্মই ভাৰতীয়ত্ব শংকৰদেৱ তাত আটাইতকৈ শংকৰদেৱে তেওঁৰ সমগ্ৰ ৰচনাৱলীত এবাৰো অসমীয়া শব্দ লিখা নাই এবাৰো অসমীয়া শব্দ তেওঁ উল্লেখ কৰা নাই বাৰ বাৰ ভাৰত বুলি কৈছে ভাৰত পুণ্যভূমি এই পুণ্যভূমিত জন্ম হোৱাৰ বাবে শংকৰদেৱ শিশুনিকেতন আজান ফকীৰৰ ওপৰত আলোচনা কেতিয়াবা হয়নে কিয় নহয় চাৰফৰাজ ক'ত ক'ৰ পৰা ওলাইছিল মেট্ৰিকত ফাৰ্ষ্ট ষ্টেণ্ড কৰিছিল বেটকুচি স্কুলৰ পৰা মেট্ৰিকত যোৱাবাৰ এতিয়া ঠিক আছে তথ্য যেতিয়া দিয়া যায় আপুনি কৈছে মোক অলপ ক'ব দিয়ক জামছেদ আলী ডাঙৰীয়া যি কৈছে যে হিন্দু আৰু মুছলমানৰ ডি এন এটো এক তেখেতে মই আমি 100% এগ্ৰি কৰিছোঁ ধন্যবাদ।